দোসা খাই আপনিও ভাল পায় নেকি? প্লেন দোসা, মশালা দোসা নে বাটাৰ দোসা, ইডলিও প্রিয় নেকি আপনার? বর্তমান সময়ত বহুতরে প্রিয় এবিধ খাদ্য সামগ্রী হৈছে দোসা। সাধারণভাবে নির্মাণ করা আর সোৱাদত সিমানে সুস্বাদু এই খাদ্যবিধে এতিয়া ব্যাপক সমাদর লাভ কৰিবলৈ সক্ষম হৈছে। যোৰহাটৰ গড়ালিৰ জে পি আৰৰ এখন দোকানতো এতিয়া ৰাইজে নিতৌ ভিৰ কৰিছে দোসা খাবৰ বাবে। ডব্লিউ দোসা নামৰ এই দোকানখনত এহাল দম্পতীয়ে নিতৌ সন্ধিয়া দোসা বিক্ৰী কৰে। সৰু এখন দোকানতে দোসা আৰু ইডলি বিক্ৰী কৰি তেওঁলোকে পেট পোহপাল দি আহিছে। খুব কম দামত সুস্বাদু দোসাৰ সোৱাদ ল'বলৈ ৰাতিলৈকে ভিৰ কৰে গ্ৰাহকসকলে। সন্ধিয়া পাঁচ বজাৰ পৰা নিশা প্ৰায় দহমান বজালৈকে তেওঁলোকে দোসা বিক্ৰী কৰে। জেপিয়াৰ ৰোডৰ কাষতেই অন্য সৰু সুৰা খাদ্যৰ বিপণীসমূহৰ লগতে তেওঁলোকেও প্ৰায় আঠ মাহমান পূৰ্বে আৰম্ভ কৰিছিল ডব্লিউ দোসা। মাত্ৰ ত্ৰিশ টকাত প্লেইন দোসা, চল্লিশ টকাত মশালা দোসা আৰু পঞ্চাশ টকাতেই দোসা প্ৰেমীসকলে সোৱাদ ল'বলৈ পায় বাটাৰ দোসাৰ। ইয়াৰ লগতে তেওঁলোকে বিক্ৰী কৰে দক্ষিণ ভাৰতীয় এবিধ খাদ্য ইডলি। ডব্লিউ কুমাৰ আৰু নিকি দেৱী নামৰ এই হালটোকে প্ৰায় আঠ ন মাহ ধৰি দোকানখনতেই দোসা বিক্ৰী কৰি গ্ৰাহকৰ সঁহাৰি লাভ কৰিবলৈ সক্ষম হৈছে। চাম্বাৰ, মশালা, চাটনি আদিৰে সুস্বাদু দোসা প্ৰস্তুত কৰি খুৱাই তেওঁলোকেও লাভ কৰে আনন্দ। আপুনিও যদি কম দামত সুস্বাদু দোসাৰ সোৱাদ ল'ব বিচাৰে তেন্তে আহিব পাৰে যোৰহাটলৈ। Thank you.